এয়া আকাশবাণী গুৱাহাটী সমষ্টিলৈ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাই সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে যদুমণি শইকীয়া। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল আলোচনাপন্থী আলফাৰ সৈতে চৰকাৰৰ ত্ৰিপাক্ষিক চুক্তিয়ে খিলঞ্জীয়া লোকসকলৰ ভূমি আৰু ৰাজনৈতিক অধিকাৰ নিশ্চিত কৰিব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰকাশ। ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতি উন্নত হোৱাৰ পৰিপ্ৰেক্ষিতত কেইবাটাও আগশাৰীৰ কোম্পানীয়ে উদ্যোগ ক্ষেত্ৰত বিনিয়োগ কৰিবলৈ আগ্ৰহী হোৱা বুলি মুখ্যমন্ত্ৰী প্ৰকাশ। 2025 বৰ্ষৰ ভিতৰত গুৱাহাটীত যোগাযোগ ব্যৱস্থাৰ মান উন্নীতকৰণ আৰু 100% সেউজ পৰিবহণ সেৱা সুনিশ্চিত কৰাৰ লক্ষ্যৰে 200খন শীততাপ নিয়ন্ত্ৰিত বৈদ্যুতিক বাছ মুকলি। ৰাজ্যত পৰহিলৈৰ পৰা 3টা পৰ্যায়ত গুণোৎসৱ আৰম্ভ হ'ব বুলি শিক্ষামন্ত্ৰীৰ ঘোষণা। আৰু ইংৰাজী নৱবৰ্ষৰ প্ৰথম দিন উপলক্ষে আজি সমগ্ৰ ৰাজ্যজুৰি উৎসাহ উদ্দীপনা। আলফাৰ সৈতে চৰকাৰৰ ত্ৰিপাক্ষিক শান্তি চুক্তিয়ে ৰাজ্যখনৰ খিলঞ্জীয়াৰ অধিকাৰ সুনিশ্চিত কৰিব বুলি মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছে। ড০ শৰ্মাই এই চুক্তিৰ বাবে প্ৰধানমন্ত্ৰী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ লগতে আলফা নেতৃত্বক ধন্যবাদ জ্ঞাপন কৰে। সাংবাদিকৰ সৈতে হোৱা নতুন দিনৰ আলাপ শীৰ্ষক মত বিনিময় অনুষ্ঠানত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে এই চুক্তিয়ে অসমীয়া মানুহৰ ভূমি আৰু ৰাজনৈতিক অধিকাৰ সুনিশ্চিত কৰিছে। ড০ শৰ্মাই লগতে ৰাজ্যখনৰ 90% উগ্ৰপন্থী সমস্যাও সমাধান হৈছে বুলি উল্লেখ কৰে। আলফা স্বাধীনৰ নেতা পৰেশ বৰুৱাৰ বাহিৰে আন সকলো মূল সুঁতিলৈ ঘূৰি আহিছে বুলিও মুখ্যমন্ত্ৰীয়ে জানিবলৈ দিয়ে। 2021 চনৰ পৰা চৰকাৰে 11টা সংগঠনৰ সৈতে শান্তি চুক্তিত স্বাক্ষৰ কৰিছে আৰু বৰ্তমানলৈ প্ৰায় 4000 কেডাৰে অস্ত্ৰ সম্বৰণ কৰিছে বুলিও তেওঁ উল্লেখ কৰে। আলফা আৰু চৰকাৰৰ মাজত স্বাক্ষৰিত শান্তি চুক্তিত অসমীয়া জাতিয়ে পাব পৰা সৰ্বাধিক সংৰক্ষণৰ ব্যৱস্থা আছে বুলি উল্লেখ কৰি তেওঁ কয় যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে জাতিটোৰ সুৰক্ষাৰ বাবে কাম কৰা হৈছে। আনহাতে সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফলত ৰাজ্যৰ 126টা সমষ্টিৰ ভিতৰত 96খন আসন অসমীয়া লোকৰ বাবে সুৰক্ষিত হৈছে বুলিও তেওঁ প্ৰকাশ কৰে। একেদৰে বৰাকৰ 8টা সমষ্টি খিলঞ্জীয়া লোকৰ বাবে সংৰক্ষিত হৈছে বুলি তেওঁ কয়। যদি আমি আউটকাম চাব যাওঁ তেতিয়াহ'লে 96 seat অসমীয়া মানুহৰ বাবে সুৰক্ষিত হ'ব। কোন জিকিব বেলেগ কথা, বিজেপি কংগ্ৰেছ এজিপি কোন জিকিব বেলেগ কথা, 96 seat এতিয়া কেৱল শ বছৰ ধৰি অসমত বাস কৰা অসমীয়া লোকহে ইলেকশ্যনত জিকিব পাৰি, বাকী কোনো জিকিব নোৱাৰে। এইটো হ'ল যিটো নেকি ইমান দিন অসম আন্দোলন আদিৰ এটা মই নেশ্যনেল পৰিসমাপ্তি বুলি ক'ম যে ৰাজনৈতিক অধিকাৰ 126টা seat 97টা seat 98টা seat 96টা seat ইন ডেট ৰেঞ্জ খালী অসমত 100, 200, 300 বছৰ যদি বাস কৰা অসমীয়া মানুহে ইলেকশ্যনত জিকিব পাৰে। জনজাতি ব্লক আৰু বেল্টৰ লগতে জনজাতি তথা সাধাৰণ শ্ৰেণীৰ লোকৰ বাবেও চৰকাৰে ব্লক আৰু বেল্ট গঠন কৰিব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে আজি প্ৰকাশ কৰে। অসমীয়া তথা খিলঞ্জীয়াৰ সংখ্যা চৰকাৰে কিদৰে নিৰ্ধাৰণ কৰিব বুলি সাংবাদিকে সোধা এটা প্ৰশ্নৰ উত্তৰত 200-300 বছৰ ধৰি অসমত বসবাস কৰি থকা লোকসকলে অসমীয়া তথা খিলঞ্জীয়া বুলিও তেওঁ স্পষ্ট কৰি দিয়ে। আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই পূৰ্বৰ স্থিতি অনুসৰি আলোচনাৰ ক্ষেত্ৰত সাৰ্বভৌমত্বৰ চৰ্ত ত্যাগ কৰা নাই যদিও সাম্প্ৰতিক অসমৰ পৰিস্থিতি পূৰ্বতকৈ ভিন্ন আৰু আমূল পৰিৱৰ্তনৰ সূচনা হোৱাৰ পৰিপ্ৰেক্ষিতত এই চৰ্ত সন্দৰ্ভত পুনৰ বিবেচনা কৰা উচিত বুলি মুখ্যমন্ত্ৰীয়ে সাংবাদিকৰ আগত প্ৰকাশ কৰে। অবৈধ অনুপ্ৰৱেশকাৰীহে অসমৰ মূল সমস্যা বুলি অভিহিত কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাক আলোচনালৈ আহি অসমৰ প্ৰকৃত সমস্যা কি সেয়া চাই যাবলৈ আহ্বান জনায়। সাংবাদিকৰ সৈতে হোৱা মত বিনিময় অনুষ্ঠানত মুখ্যমন্ত্ৰীগৰাকীয়ে বিগত বৰ্ষত চৰকাৰখনে লাভ কৰা বিভিন্ন সফলতা তথা বিফলতাসমূহৰ লগতে নতুন বছৰত চৰকাৰে ল'বলগীয়া পৰিকল্পনাৰ বিষয়ে প্ৰকাশ কৰে। 2023 বৰ্ষত চৰকাৰখনে 40খন কেবিনেট বৈঠক অনুষ্ঠিত কৰিছে আৰু এই বৈঠকসমূহত মুঠ 1,558টা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বুলি তেওঁ জানিবলৈ দিয়ে। 2023 বৰ্ষত চৰকাৰে ৰাজ্যৰ 5,179 হেক্টৰ বনভূমি দখলমুক্ত কৰিবলৈ সমৰ্থ হৈছে। আনহাতে বিগত বৰ্ষত ৰাজ্যত 164 কিলোগ্ৰাম মাদক দ্ৰব্য জব্দ কৰাৰ লগতে মাদক দ্ৰব্যৰ ব্যৱসায়ী আৰু সৰবৰাহকাৰীকে ধৰি প্ৰায় 5,000 লোকক গ্ৰেপ্তাৰ কৰিছে। দুৰ্নীতিমুক্ত অসম গঢ়াৰ লক্ষ্যৰে বিগত বৰ্ষত 103গৰাকী দুৰ্নীতিগ্ৰস্ত চৰকাৰী বিষয়াক অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বুলিও মুখ্যমন্ত্ৰীয়ে জানিবলৈ দিয়ে। ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতি উন্নত হোৱাৰ লগে লগে বিনিয়োগৰ অনুকূল পৰিৱেশ সৃষ্টি হোৱাৰ পৰিপ্ৰেক্ষিতত কেইবাটাও আগশাৰীৰ কোম্পানীয়ে উদ্যোগ ক্ষেত্ৰত বিনিয়োগ কৰিবলৈ আগ্ৰহী হোৱা বুলি মুখ্যমন্ত্ৰীয়ে আজি প্ৰকাশ কৰিছে। চলিত বছৰৰ ভিতৰতে 2-3টা কোম্পানীয়ে ৰাজ্যখনত বৃহৎ পৰিমাণৰ বিনিয়োগ কৰিব বুলিও তেওঁ কয়। আনহাতে টাটা গোষ্ঠীয়ে 1,000 বিজ্ঞানৰ স্নাতকক নিযুক্তি দিব বুলি তেওঁ প্ৰকাশ কৰে। এই বছৰতে ৰাজ্যৰ কেইবাটাও ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠানক আদৰ্শ প্ৰকল্প বা আইকনিক প্ৰজেক্ট হিচাপে বিবেচনা কৰা হ'ব বুলিও তেওঁ কয়। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়, নেহৰু ষ্টেডিয়াম, চিৰিয়াখানা, দীপৰ বিলৰ লগতে গহপুৰত নিৰ্মাণ হ'বলগীয়া কনকলতা বিশ্ববিদ্যালয়, দীঘলীপুখুৰী নুনমাটি উড়ণ সেতু আৰু চুকাফা বিশ্ববিদ্যালয়ো আইকনিক প্ৰজেক্ট হিচাপে গঢ়ি তোলা হ'ব।
ৰাজ্যৰ 6 লাখ লোকক 28 ফেব্ৰুৱাৰীৰ পূৰ্বে বিনামূলীয়া গৃহ দিয়া হ'ব বুলিও মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে। গুৱাহাটী মহানগৰীৰ 13,000 পৰিয়ালক আজিৰে পৰা নতুনকৈ পানী যোগানৰ সংযোগ প্ৰদান কৰা হৈছে বুলিও মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে। এই বৰ্ষতে ৰাজ্যবাসী 3খন নতুন চিকিৎসা মহাবিদ্যালয় লাভ কৰিব বুলিও মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰে। ইপিনে চৰকাৰে ৰাজ্যত 3,000 নতুন ৰাজ্যিক ঘাইপথ নিৰ্মাণ কৰাৰ পৰিকল্পনা কৰিছে। অনাগত 3টা মাহৰ ভিতৰত গুৱাহাটীৰ পাণবজাৰত জাহাজ টাৰ্মিনেলৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'ব বুলি মুখ্যমন্ত্ৰীয়ে কয়। যানজঁটৰ সমস্যা লাঘৱ কৰাৰ লক্ষ্যৰে গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ এটা অংশ 28 ফেব্ৰুৱাৰীত মুকলি কৰা হ'ব বুলিও মুখ্যমন্ত্ৰীয়ে জানিবলৈ দিয়ে। 2024 বৰ্ষৰ ভিতৰতে ৰাজ্যৰ 500খন হাইস্কুলক নতুন ৰূপ দিয়া হ'ব বুলি তেওঁ প্ৰকাশ কৰে। আনহাতে চাহ বাগিচাত 100খন বিদ্যালয় নিৰ্মাণ কৰা হ'ব বুলিও মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে। 2025 বৰ্ষৰ ভিতৰত গুৱাহাটী মহানগৰীত যোগাযোগ ব্যৱস্থাৰ মান উন্নীতকৰণৰ লগতে 100% সেউজ পৰিবহণ সেৱা সুনিশ্চিত কৰাৰ লক্ষ্যৰে আজি মুখ্যমন্ত্ৰীয়ে 200খন শীততাপ নিয়ন্ত্ৰিত বৈদ্যুতিক বাছ ৰাইজৰ বাবে মুকলি কৰে। ইয়াৰে 100খন বাছ গুৱাহাটী মহানগৰীৰ বাহিৰত আৰু আন 100খন বাছ গুৱাহাটী মহানগৰীৰ সীমান্তৱৰ্তী অঞ্চলত চলিব। এই বাছ সেৱাই চন্দ্ৰপুৰ, মিৰ্জা, বাইহাটা, সোণাপুৰক সামৰি ল'ব। এই আঁচনিৰ বাবে ৰাজ্য চৰকাৰে 161 কোটি টকা ব্যয় কৰিছে। এই বাছসমূহত দিব্যাংগসকলৰ বাবে বিশেষ সুবিধাও ৰখা হৈছে। মহিলাসকলৰ সুৰক্ষাৰ বাবে বাছসমূহত CCTV কেমেৰা থাকিব, লগতে GPS ট্ৰেকিঙৰ লগত সংলগ্ন কৰা হৈছে। পৰৱৰ্তী সময়ত চৰকাৰে পুনৰ 200খন বৈদ্যুতিক বাছৰ ব্যৱস্থা কৰিব। আজিৰ এই অনুষ্ঠানতে দেশৰ 3য়খন ৰাজ্য হিচাপে মুখ্যমন্ত্ৰীগৰাকীয়ে নেশ্যনেল কমন মবিলিটি কাৰ্ডৰো শুভাৰম্ভ কৰে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি দীঘলীপুখুৰীৰ পৰা নুনমাটিৰ ভাৰতীয় খাদ্য নিগমৰ গুদামলৈ নিৰ্মাণ হ'বলগীয়া 4টা লেনযুক্ত উড়ণ সেতুৰ আধাৰশিলা স্থাপন কৰে। পাণবজাৰৰ কটন কলেজ হোষ্টেল পথত বিয়লি উড়ণ সেতুখনৰ আধাৰশিলা ভাৰ্চুৱেল ব্যৱস্থাৰে উদ্বোধন কৰি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কয় যে এই উড়ণ সেতুখনৰ নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পাছত সমগ্ৰ গুৱাহাটীৰে যানজঁটৰ সমস্যা যথেষ্ট লাঘৱ হ'ব। 2.5 বছৰৰ ভিতৰত উড়ণ সেতুৰ নিৰ্মাণ সম্পূৰ্ণ কৰাৰ লক্ষ্য লোৱা হৈছে। তেওঁ লগতে কয় যে উড়ণ সেতুৰ 2টা স্থানত ৰোটাৰী পইণ্ট থাকিব। এটা ৰোটাৰী লক্ষ্মীনাথ বেজবৰুৱা চকৰ ওপৰত থকাৰ পৰিৱৰ্তে আন এটা ৰোটাৰী চানমাৰীত থাকিব। চানমাৰীৰ উড়ণ সেতুখন ৰোটাৰীলৈ পৰিৱৰ্তন কৰা হ'ব। নিৰ্মাণ কাৰ্য চলি থকাৰ সময়ত যানজঁটৰ সমস্যা লাঘৱ কৰাৰ বাবে বিকল্প পথৰো সন্ধান কৰা হৈছে। 28 ফেব্ৰুৱাৰীত ভূতনাথৰ সমীপৰ বিকল্প পথছোৱা মুকলি কৰা হ'ব বুলিও মুখ্যমন্ত্ৰী ডঃ শৰ্মাই আজি নিজৰ ভাষণত উল্লেখ কৰে। উদ্বোধনী অনুষ্ঠানত মন্ত্ৰী অশোক সিংহাল, জয়ন্ত মল্লবৰুৱা, বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য, ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ উপৰি ৰাজ্য চৰকাৰৰ কেইবাগৰাকী শীৰ্ষ বিষয়া উপস্থিত থাকে। শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। পৰৱৰ্তী বাতৰি শুনক যদুমণি শইকীয়াৰ পৰা। ৰাজ্যত অহা 3 জানুৱাৰী অৰ্থাৎ পৰহিলৈৰ পৰা 8 জানুৱাৰীলৈ প্ৰথম পৰ্যায়ৰ গুণোৎসৱ অনুষ্ঠিত হ'ব। শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৱে 3টা পৰ্যায়ত হ'বলগীয়া এই কাৰ্যসূচীৰ বিষয়ে ঘোষণা কৰে। এই অনুসৰি 3 জানুৱাৰীৰ পৰা আৰম্ভ হ'বলগীয়া প্ৰথম পৰ্যায়ৰ গুণোৎসৱ 10খন জিলাত অনুষ্ঠিত হ'ব। 3 জানুৱাৰীত 6 মূল্যায়ন হোৱাৰ বিপৰীতে 4ৰ পৰা 6 জানুৱাৰীলৈ বহি মূল্যায়ন কৰা হ'ব। 9 জানুৱাৰীৰ পৰা আৰম্ভ হ'বলগীয়া 2য় পৰ্যায়ৰ গুণোৎসৱ 11খন জিলাত অনুষ্ঠিত হ'ব। একেদৰে 5 ফেব্ৰুৱাৰীৰ পৰা 8 ফেব্ৰুৱাৰীলৈ 10খন জিলাত এই কাৰ্যসূচী অনুষ্ঠিত হ'ব। গুণোৎসৱত চৰকাৰী, প্ৰাদেশিককৃত, চাহ বাগিচা, আদৰ্শ বিদ্যালয়, আৱাসিক বিদ্যালয়কে ধৰি 43,498খন বিদ্যালয় সামৰি লোৱা হ'ব। প্ৰথম শ্ৰেণীৰ পৰা 9ম শ্ৰেণীলৈ 39,63,542 ছাত্ৰ ছাত্ৰীয়ে গুণোৎসৱত অংশ ল'ব। আনহাতে 18,098 বহি মূল্যায়ক ইয়াৰ বাবে নিয়োগ কৰা হ'ব। বিদ্যালয়সমূহৰ মূল্যায়ন অনলাইন মাধ্যমত অনুষ্ঠিত হ'ব আৰু বহি মূল্যায়কে অনলাইন মূল্যায়নৰ প্ৰতিবেদন দাখিল কৰিব। এই সময়ছোৱাত মুখ্যমন্ত্ৰীৰ উপৰি কেইবাগৰাকীও মন্ত্ৰী, বিধায়ক, মুখ্য সচিব, ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়া, ভাৰতীয় বন সেৱাৰ বিষয়াকে ধৰি শীৰ্ষ বিষয়াসকলে বিদ্যালয়সমূহ পৰিদৰ্শন কৰিব। অসম কৃষি বিশ্ববিদ্যালয়ৰ আভ্যন্তৰীণ ব্যৱস্থাপনা প্ৰক্ৰিয়া অনলাইন ব্যৱস্থাৰে পৰিচালিত হ'ব বুলি বিশ্ববিদ্যালয়খনৰ উপাচাৰ্য ডঃ বিদ্যুৎ চন্দন ডেকাই ঘোষণা কৰিছে। সকলো ফাইলৰ কাম অনলাইন ব্যৱস্থাৰ জৰিয়তে আদান প্ৰদান কৰা হ'ব বুলি উল্লেখ কৰাৰ লগতে তথ্য প্ৰযুক্তি প্ৰয়োগৰ ক্ষেত্ৰত বিশ্ববিদ্যালয়ে যথেষ্ট উন্নতি কৰিছে বুলিও তেওঁ কয়। বিশ্ববিদ্যালয়ৰ নামভৰ্তি আৰু নিযুক্তিৰ ক্ষেত্ৰত ইতিমধ্যে অনলাইন ব্যৱস্থা গ্ৰহণ কৰা হৈছে। অসম কৃষি বিশ্ববিদ্যালয়ে শিক্ষা, গৱেষণা আৰু সম্প্ৰসাৰণৰ দিশত উল্লেখনীয় সফলতা লাভ কৰিছে বুলি প্ৰকাশ কৰি তেওঁ শেহতীয়াকৈ 10টা উচ্চ উৎপাদনক্ষম বীজ উদ্ভাৱন কৰা বুলি উল্লেখ কৰে। অধিক সংখ্যক শিক্ষাৰ্থীক উপকৃত কৰাৰ বাবে অনাগত বছৰত 80টা নতুন বিষয় মুক্ত আৰু দূৰ শিক্ষা পাঠ্যক্ৰম মুকলি কৰাৰ পৰিকল্পনাৰ বিষয়েও তেওঁ সদৰি কৰে। ইংৰাজী নৱবৰ্ষৰ আজি 1লা দিন উপলক্ষে দেশৰ অন্যান্য প্ৰান্তৰ লগতে সমগ্ৰ ৰাজ্যজুৰি উৎসাহ উদ্দীপনাৰ পৰিৱেশ বিৰাজ কৰিছে। 2024 বৰ্ষৰ প্ৰথম দিনটো উদযাপন কৰাৰ লগতে বছৰটোৰ বাবে নিজৰ লগতে পৰিয়ালৰ মংগল কামনাৰে বহু লোকে ধৰ্মীয় স্থানসমূহতো সমাবেত হোৱা দেখা যায়। তদুপৰি বনভোজৰ স্থানসমূহতো আজি অগণন লোকৰ সমাগম হয়।
গুৱাহাটী মহানগৰী অসম ৰাজ্যিক চিৰিয়াখানা শ্ৰদ্ধাঞ্জলি কানন বালাজী মন্দিৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ তাৰকাগৃহ নেহৰু পাৰ্ক দীঘলী পুখুৰী পাৰৰ লগতে বিভিন্ন উদ্যান আৰু পৰ্যটন ক্ষেত্ৰসমূহত আজি বহু লোকে আনন্দ উপভোগ কৰে। আনহাতে লতাশিল গণেশগুৰি আৰু খানাপাৰাৰ গণেশ মন্দিৰ শক্তিপীঠ কামাখ্যা নামৰ উপৰি বিভিন্ন ধৰ্মীয় স্থানত আজি জনসাধাৰণ পূজা অৰ্চনাৰ বাবে সমবেত হয়। নৱবৰ্ষ উপলক্ষে ঠায়ে ঠায়ে বিভিন্ন প্ৰতিযোগিতা আৰু সাংস্কৃতিক অনুষ্ঠানৰো আয়োজন কৰা হৈছে। ইংৰাজী নৱবৰ্ষ উদযাপনৰ উৎসৱমুখৰ পৰিৱেশত আজি ডিফু ক্লাবৰ 70 বছৰীয়া প্ৰতিষ্ঠা দিৱস পালন কৰা হয়। এই উপলক্ষে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰা হয়। কাৰ্যসূচীৰ অংশ হিচাপে ডিফু চহৰৰ জ্যেষ্ঠ নাগৰিকসকলক সম্বৰ্ধনা জনোৱাৰ লগতে জাকৈজান গাঁৱৰ আৰ্থিকভাৱে পিছপৰা পৰিয়ালৰ সদস্যসকলৰ মাজত গৰম কাপোৰ বিতৰণ কৰা হয়। কামৰূপ জিলাৰ বিভিন্ন অঞ্চলতো নৱবৰ্ষ উপলক্ষে উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে। জিলাখনৰ বনভোজস্থলীসমূহত আজি পুৱাৰে পৰা অগণন লোকৰ সমাগম হয়। বাক্সা জিলাৰ মানাহৰ নাৰায়ণগুৰি বনভোজস্থলীত আজি বহু বনভোজকাৰী দলে নৱবৰ্ষৰ আনন্দ উপভোগ কৰে। ৰাজ্যপাল গোলাপচান্দ কাটাৰীয়াই আজি মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ বাঁহবাৰী সংমণ্ডলত হাতীক গা ধুওৱা আৰু পৰিচৰ্যাৰ দৃশ্য উপভোগ কৰাৰ পাছতে জীপ চাফাৰী কৰে। ইয়াৰ আগেয়ে ৰাজ্যপালগৰাকীয়ে অসমবাসীক নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰি সকলোৰে মংগল কামনা কৰে। ৰাজ্যপালগৰাকীয়ে মানাহ ৰাষ্ট্ৰীয় উদ্যানক পৰ্যটনৰ কেন্দ্ৰবিন্দু বুলি অভিহিত কৰে। শিৱসাগৰ জিলাৰ ঐতিহ্যমণ্ডিত শিৱদৌল, দেৱীদৌল, ৰংঘৰ, কাৰেংঘৰ, তলাতল ঘৰ, চৰাইদেউ মৈদাম আদিতো আজি বহু লোক নৱবৰ্ষ উদযাপনৰ বাবে সমবেত হয়। ইপিনে ঢলা শদিয়া দলঙত আজি অগণন লোক সমবেত হোৱা দেখা যায়। একেদৰে নগাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰ, ডিব্ৰুগড়ৰ জগন্নাথ, কাজিৰঙাৰ বুঢ়ী গোসাঁনীৰ থান আদিত পুৱাৰে পৰা বহু লোকে পূজা অৰ্চনাৰ বাবে ভিৰ কৰা পৰিলক্ষিত হয়। কামৰূপ জিলাৰ মিৰ্জাৰ সমীপৰ চান্দুবীৰ বাকৰিত আজিৰে পৰা 5-দিনীয়াকৈ চান্দুবী মহোৎসৱ অনুষ্ঠিত হৈছে। নৱবৰ্ষৰ প্ৰথম দিনটোত আৰম্ভ কৰা এই মহোৎসৱ বিধায়ক হেমাংগ ঠাকুৰে আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰে। যোৱা 13 বছৰ ধৰি চলি থকা মহোৎসৱৰ আজি প্ৰথম দিনাই দেশী বিদেশী পৰ্যটকৰ উপস্থিতিত উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে। থলুৱা খাদ্য, জনজাতীয় সাজপাৰৰ লগতে চান্দুবী বিলৰ বুকুত নৌকা বিহাৰৰ ব্যৱস্থা কৰা হৈছে। গাঁৱে ভূঞে লুকাই থকা সুপ্ত প্ৰতিভাসমূহৰ বিকাশৰ লক্ষ্যৰে ৰাজ্য চৰকাৰৰ উদ্যোগত আয়োজিত খেল মহাৰণৰ জিলা পৰ্যায়ৰ প্ৰতিযোগিতাসমূহ আজিৰে পৰা দুদিনীয়াকৈ বৰপেটা জিলাত অনুষ্ঠিত হৈছে। জিলা পৰ্যায়ৰ প্ৰতিযোগিতাত প্ৰায় 1100 খেলুৱৈয়ে ভলীবল, ফুটবল, কাবাডী, এথলেটিকছ আৰু খো খোত অংশগ্ৰহণ কৰিব। বৰপেটা জিলাৰ পৰা ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতালৈ প্ৰতিযোগী নিৰ্বাচিত হ'ব বুলি জিলা আয়ুক্ত আয়ুষ গাৰ্গে প্ৰকাশ কৰিছে। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ সভাঘৰত কাইলৈ কাৰ্বি লোকসংস্কৃতিৰ আধাৰত ৰচিত উপন্যাস বিন হোম উন্মোচন কৰা হ'ব। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ কাৰিকৰী বিভাগৰ সঞ্চালক ৰবীন চন্দ্ৰ বড়োৰ সভাপতিত্বত হ'বলগীয়া এই অনুষ্ঠানত চিত্ৰশিল্পী বীৰেণ সিংহ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য ডক্টৰ হিতেশ ডেকাৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে। দৰং জিলাৰ চিপাঝাৰ আৰু মঙলদৈ বিধানসভা সমষ্টিৰ দক্ষিণ পশ্চিম সীমামূৰীয়া কেইবাখনো কৃষিপ্ৰধান গাঁও দুগ্ধ উৎপাদনেৰে গোপালকসকলে শ্বেত বিপ্লৱৰ সূচনা কৰিছে। কছাৰীঝাৰ, দেৱানন্দ, ভেৰপৰি, কানিয়াতাৰী, ধৰিয়াখাইটি, বঙালপোটা আদি গাঁৱৰ গোপালকসকলে দৈনিক গড়ে প্ৰায় 2000 লিটাৰ দুগ্ধ উৎপাদন কৰে। এই দুগ্ধ উচিত মূল্যত ক্ৰয় কৰাৰ বাবে আগশাৰীৰ সংস্থা আমুল ইণ্ডিয়াই কছাৰীঝাৰ চাৰিআলিত এটা দুগ্ধ সংগ্ৰহ কেন্দ্ৰ স্থাপন কৰিছে। ইয়াৰ ফলত উপযুক্ত বজাৰৰ অভাৱ অনুভৱ কৰা অঞ্চলটোৰ গোপালকসকলে এখন উন্নত বজাৰ লাভ কৰিবলৈ সমৰ্থ হৈছে। এই কাৰ্যত বহু শিক্ষিত নিবনুৱা যুৱক যুৱতীও জড়িত হৈছে বুলি আমাৰ সংবাদদাতাই জনাইছে। বিশিষ্ট সমালোচক ধনী বৰালৈ নগাঁৱৰ ক্ৰান্তিকাল প্ৰকাশনে 2023 বৰ্ষৰ ক্ৰান্তিকাল সন্মান আগবঢ়াইছে। 1955 চনত গোলাঘাটত জন্মগ্ৰহণ কৰা ধনী বৰাই 1977 চনত সাপ্তাহিক নীলাচল কাকতত যোগ দিয়ে আৰু পৰৱৰ্তী সময়ত আজিৰ অসম আৰু অগ্ৰদূত কাকতত উপ সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰে। ধনী বৰাই আধুনিক ব্যাখ্যা, জাতিসত্তা, ভাষা আৰু সংস্কৃতি, বিদায় আধুনিকতা আদি গ্ৰন্থৰে অসমীয়া সমালোচনা সাহিত্যক সমৃদ্ধ কৰিছে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। আলোচনাপন্থী আলফাৰ সৈতে চৰকাৰৰ ত্ৰিপাক্ষিক চুক্তিয়ে খিলঞ্জীয়া লোকসকলৰ ভূমি আৰু ৰাজনৈতিক অধিকাৰ নিশ্চিত কৰিব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰকাশ। ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতি উন্নত হোৱাৰ পৰিপ্ৰেক্ষিতত কেইবাটাও আগশাৰীৰ কোম্পানীয়ে উদ্যোগ ক্ষেত্ৰত বিনিয়োগ কৰিবলৈ আগ্ৰহী হোৱা বুলি মুখ্যমন্ত্ৰীৰ প্ৰকাশ। 2025 চনৰ ভিতৰত গুৱাহাটীত যোগাযোগ ব্যৱস্থাৰ মান উন্নীতকৰণ আৰু 100% সেউজ পৰিবহণ সেৱা সুনিশ্চিত কৰাৰ লক্ষ্যৰে 200খন হিতাপ নিয়ন্ত্ৰিত বৈদ্যুতিক বাছ মুকলি আৰু ইংৰাজী নৱবৰ্ষৰ প্ৰথম দিন উপলক্ষে আজি ৰাজ্যজুৰি উৎসাহ উদ্দীপনা। আমাৰ এতিয়া আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।
এফএমএনৰ 101.6 মেগাহাৰ্টজত, মিডিয়াম ৱেভৰ 411.5 মিটাৰত আৰু 730 কিলোহাৰ্টজত এয়া আকাশবাণী গুৱাহাটীৰ মহাবাহু।